নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই আপোনালোকলৈ লৈ আনিছোঁ থাৰ্ড আৰু ফ'ৰ্থ গ্ৰেড এক্সামৰ ভাৰতীয় সংসদ বা ইণ্ডিয়ান পাৰ্লিয়ামেণ্টৰ ওপৰত। আশা কৰিছোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক যথেষ্ট উপকৃত হ'ব। ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰ, সংসদীয় গণতন্ত্ৰ কি? এতিয়া উত্তৰ চাওক। সংসদীয় গণতন্ত্ৰ হ'ল এবিধ শাসন ব্যৱস্থা য'ত জনপ্ৰতিনিধিৰ দ্বাৰা গঠিত এটা সংস্থাৰ ওপৰত শাসনৰ সৰ্বোচ্চ ক্ষমতা অৰ্পণ কৰা হয়। এনে সংস্থাক ভাৰতবৰ্ষ আৰু ইংলেণ্ডত সংসদ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰত কংগ্ৰেছ বুলি কোৱা হয়। এইখিনিতে আপোনালোকে মনত ৰাখি ল'ব যে আমেৰিকা যুক্তৰাষ্ট্ৰত সংসদক কি বুলি কোৱা হয়? কংগ্ৰেছ। আৰু ভাৰতবৰ্ষত বা ইংলেণ্ডত ইয়াক সংসদ বোলে। ভাৰতৰ সংসদ কেইখন সদনৰ দ্বাৰা গঠিত? উত্তৰ, দুখন, লোকসভা আৰু ৰাজ্যসভা। ভাৰতবৰ্ষত কিমান চনৰ পৰা সংসদীয় পদ্ধতিৰ চৰকাৰ আৰম্ভ হয়? 1935 চনৰ ভাৰত চৰকাৰৰ আইনৰ দ্বাৰা এই ব্যৱস্থা প্ৰচলন হয়। বন্ধু বান্ধৱীসকল, মই পিছৰ কুৱেশ্যনসমূহ MCQ-ত দিছোঁ যাতে আপোনালোকে ভালদৰে বুজি পায়। ভাৰতৰ সংসদ তলৰ কোনটো আৰ্হিত গঠিত? উত্তৰটো হ'ব অপশ্যন এ, ব্ৰিটিছৰ আৰ্হিত। ভাৰতীয় সদনৰ কোনটো সদন জনপ্ৰিয়? উত্তৰ, লোকসভা। বৰ্তমান লোকসভাৰ সদস্য সংখ্যা কিমান? অপশ্যন গটো শুদ্ধ, 545 জন। সাধাৰণতে লোকসভাৰ কাৰ্যকাল কিমান? অপশ্যন খ, 5 বছৰ। লোকসভাৰ কাৰ্যকাল আপোনালোকে অপশ্যনবোৰ চাওক। উত্তৰটো শুদ্ধ, ক, জৰুৰীকালীন অৱস্থাত 1 বছৰ বহাব পাৰে। ভাৰতীয় সংবিধানে বিধানমণ্ডলৰ ব্যৱস্থা ৰাখিছে? অপশ্যনবোৰ চাওক। উত্তৰ ক, কেন্দ্ৰ আৰু ৰাজ্য উভয়তে। লোকসভাত তলৰ কোনখন ৰাজ্যৰ অধিক প্ৰতিনিধি আছে? অপশ্যন খ, উত্তৰ প্ৰদেশ। লোকসভালৈ ৰাষ্ট্ৰপতিয়ে সৰ্বাধিক কেইজন ইংগ ভাৰতীয় সম্প্ৰদায়ৰ প্ৰতিনিধি মনোনীত কৰিব পাৰে? অপশ্যন খ, 2জন। লোকসভাৰ অধ্যক্ষই কাৰ ওচৰত পদত্যাগ কৰিব লাগে? অপশ্যন গ, লোকসভাৰ উপাধ্যক্ষৰ ওচৰত। ৰাজ্যসভাৰ সদস্যৰ সংখ্যা কিমান? অপশ্যন খ, 250 জন। ৰাজ্যসভালৈ ৰাষ্ট্ৰপতিয়ে সদস্য মনোনীত কৰিব পাৰে? অপশ্যন খ, 12 জন। ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল হ'ল? অপশ্যন খ, 6 বছৰ। ৰাজ্যসভাৰ 1/3 সদস্যই অৱসৰ লয়? অপশ্যনসমূহ চাওক। অপশ্যন ক, প্ৰত্যেক 2 বছৰৰ মূৰে মূৰে। ৰাজ্যসভাই অৰ্থ বিল পাছ কৰাত সৰ্বাধিক বিলম্বন কৰিব পাৰে? অপশ্যন খ, 14 দিন। সংসদৰ 2খন অধিৱেশনৰ মাজত ব্যৱধান থাকে, 6 মাহতকৈ বেছি হ'ব নোৱাৰে, মানে 6 মাহৰ মূৰে মূৰে অধিৱেশন পাতিব লাগে। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। পুনৰ অন্য এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক লগ পাম। ধন্যবাদ।